প্ৰচণ্ড বেগত আহি আছিল নৰ্থ ইষ্ট এক্সপ্ৰেছ। হঠাৎ ড্ৰাইভাৰে লগালে ব্ৰেক, মুহূৰ্ততে লাইনৰ পৰা বাগৰি পৰিল ৰেলখনৰ 23টাকৈ ডবা। বিহাৰৰ বক্সৰৰ এই ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ প্ৰত্যক্ষ বিৱৰণ আগবঢ়ালে প্ৰত্যক্ষদৰ্শীয়ে। हम लोग सफर कर रहे थे, खाना खा के अपना घर में बातचीत कर रहे थे, उसी समय ट्रेन में बिल्कुल आवाज चेंज होके आवाज आई, खड़खड़ खड़खड़ की आवाज आई। तो स्पीड में थी या ना? हाँ, स्पीड में तो थी, 70-80 की जैसी स्पीड रही होगी। तो आवाज आई, उसी समय हम लोगों को लगा कि कुछ हुआ। हम लोग सीट से स्लीपर में थे, हम स्लीपर से उठ के अपना खड़े हुए, खड़े होने के बाद अपना देखे कि सीट जो है, लगा कि ट्रेन ऐसा लहर मार रही थी, पटरी से उतर चुकी है, इमरजेंसी ब्रेक लगी। সময় তেতিয়া নিশা 9:35 হৈছিল। দিল্লীৰ আনন্দ বিহাৰৰ পৰা কামাখ্যালৈ গৈ আছিল নৰ্থ ইষ্ট এক্সপ্ৰেছ। বিহাৰৰ ৰঘুনাথ পোৱাৰ পিছতেই লাইনচ্যুত হ'ল 12506 নম্বৰৰ নৰ্থ ইষ্ট এক্সপ্ৰেছ। ৰেলৱেৰ ট্ৰেকৰ পৰা বাগৰি পৰিল 23টাকৈ ডবা। ঘটনাস্থলীতে নিহত হ'ল 4গৰাকী যাত্ৰী, আহত হ'ল 80গৰাকীৰো অধিক। ওড়িশার বালাসোরের পিছত বিহারের বক্সরত সংঘটিত হল এই ভয়ঙ্কর রেল দুর্ঘটনা। ইয়ার পিছতেই নিহার অন্ধকারত সৃষ্টি হল হাহাকার পরিস্থিতির। দুর্ঘটনার সময় বরষুণ দিয়েছিল অঞ্চলটোতে লগে রেল বিভাগের উদ্ধারকারী দল আর 15খন এম্বুলেন্স উপস্থিত হয়ে হাসপাতাল নিয়ে আহত সকল। একদরে পাটনার পরাও 12খন এম্বুলেন্স উপস্থিত হল নিহাতর ভিতরতে। এই দুর্ঘটনাটোত মৃত্যু ঘটিল উষা ভাণ্ডারী, আকৃতি ভাণ্ডারী, আবু জেদ আর নরেন্দ্র নামের লোকজনের। লক্ষণীয়ভাবে মাতৃকন্যা উষা ভাণ্ডারী আর আকৃতি ভাণ্ডারীর ঘর তিনিচুকিয়াত। নিহতসকলের পরিয়ালক 10 লাখ টাকাক আর্থিক সাহায্য ঘোষণা করেছে সরকারে। আনহাতে গুরুতরভাবে আহতসকলক 2.5 লাখ টাকা আর সামান্যভাবে আহতসকলক 50,000 টাকার অর্থসাহায্য ঘোষণা করেছে সরকারে। তো মুআবজা দেনা চাই, ও মুআবজা দিয়া যা রা ওর হর প্রকার সে চিকিৎসা ব্যবস্থা, উনকি সমুচিত চিকিৎসা ব্যবস্থা হো রহি হ্যায়। সভি জগহ হসপিটাল সে ভি মে রাত ভর 2 বজে রাত সে লাগাতার লোগো সে সম্পর্ক মে হসপিটাল মে ভি হুঁ, ডাইরেক্টর এমস হো ইয়া পিএমসিএচ হো, ইন্দিরা গান্ধী ইনস্টিটিউট হো, যাহা যাহা ভি পেশেন্ট গয়ে। ইফালে কি কাৰণত ৰেলখনৰ 23টাকৈ ডবা লাইনচ্যুত হ'ল তাৰ তদন্ত ঘোষণা কৰিছে ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে। দুৰ্ঘটনাগ্ৰস্ত ৰেলখনৰ চালকক অচেতন অৱস্থাত উদ্ধাৰ কৰিলে ঘটনাস্থলীৰ পৰা। ৰেল বিভাগেও মুকলি কৰিছে কেইবাটাও হেল্পলাইন নম্বৰ। ইফালে উদ্ধাৰ কৰা যাত্ৰীসকলক লৈ কামাখ্যালৈ ৰাওনা হৈছে এখন ৰেল। দুৰ্ঘটনা সংঘটিত হোৱা ৰেলপথটোৰে আহিবলগীয়া কেইবাখনো ৰেলৰ যাত্ৰা বাতিল কৰিছে ৰেল বিভাগে। আনহাতে দুটা বিকল্প পথেৰে অব্যাহত আছে দূৰগামী ৰেল যাতায়াত। দুৰ্ঘটনাস্থলীৰ পৰা অসমলৈ আহিবলগীয়া ৰেল যাত্ৰীসকলক বিশেষ ৰেলেৰে নিৰ্দিষ্ট স্থানত সুকলমে উপনীত কৰোৱাবলৈ সষ্টম হৈ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰেল ষ্টেচন। 500 পেচেঞ্জাৰ্ছ অসমৰ মানে কোকৰাঝাৰ টু কামাখ্যা ডিবৰ্ডিং আছিলে টোটেল। তো 540 পেচেঞ্জাৰ্ছ আহি আছে এতিয়া। 540 নিউজ 18 নৰ্থ ইষ্ট।